এই ভিডিওটোত আমি দুটা আসাম ডাইরেক্টিভ রিক্রুটমেন্টৰ দুটা কথা আলোচনা করেম। প্রথমটো হৈছে যে কোনো স্কিল টেস্ট হ'ব নেকি আৰু ৰিজাল্ট দুর্গা পূজাৰ আগতে দিব নেকি বা পিছত দিব নেকি, সেইটো সম্বন্ধে স্কিল টেষ্ট হ'বনে নাই গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ। আৰু ছেকেণ্ড কথাটো হৈছে যে এক্সপেক্টেড কিন্তু কম নাযায়, এক্সপেক্টেড কাট অফ যিটো সেইটো বাঢ়িহে যাব। মই কেনেদৰে যাব ভিডিঅ'টোৰ শেষত আপোনালোকক জনাইছোঁ ভালদৰে। প্ৰথম কথাটো হ'ল যে ইতিমধ্যে হয়তো বাতৰি এটা ওলাইছে, মানে সেইটো ছ'চিয়েল মিডিয়াত, যে 22 ছেপ্টেম্বৰত চৰকাৰী চাকৰি দিব আসাম ডাইৰেক্টৰ ৰিক্ৰুটমেণ্ট, গতিকে কোনো স্কিল টেষ্ট নহয়। কিন্তু এইটো এটা ভুৱাহে বাতৰি, এইটো ইয়াৰ কোনো ইনফৰ্মেশ্যন আসাম ডাইৰেক্টৰ ৰিক্ৰুটমেণ্টত ইয়াৰ কোনো নাই। আৰু ছেকেণ্ড কথাটো হ'ল যে ইয়াৰ ৱেবছাইটত কোনো এই বিষয়ে কোনো উল্লেখ নাই, গতিকে যিহেতু এইটো এডভাৰ্টাইজমেণ্টত দিয়া আছিল আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ, যে 1:2 ৰেচিঅ'ত ৰিটেনৰ পিছত 1:2 ৰেচিঅ'ত আপোনাৰ ফাইবাৰ কাৰণে মাতিব, গতিকে সেইটো মাতিব, সেইটো খাটাং নো, সেইটো তাত কোনো ডাউট নাই। সেইটো এটা আপোনালোকে ভাবি থওক যে এইটো নহয়, দুৰ্গা পূজাৰ আগত কেতিয়াও চাকৰি নিদিয়ে, জাষ্ট আপোনাৰ ৰিটেন এক্সামৰ ৰিজাল্টহে দিব। ছেকেণ্ড কথাটো হ'ল যে এক্সপেক্টেড কাট অফ যিটো সেইটো বহুত বাঢ়ি যাব, কাৰণ আপোনালোকে হিচাপ কৰিছে 26,000, যে 26,000ৰ ডাবল হয়তো আপোনালোকে হিচাপ কৰে, যে 26,000ৰ ডাবল হৈছে 52,000, 52,000। এই 52,000 আচলতে ৰিটেন টেষ্টৰ কাৰণে, এই ভাইবাৰ কাৰণে মাতিব নেকি? অফক'ৰ্ছ 52,000 নাম মাতিব, কিন্তু 52,000 কেণ্ডিডেট নামাতে। কাৰণ মই কৈ আছোঁ, মই যদি হায়াৰ ছেকেণ্ডেৰী পাছ, মই 3টা এক্সাম দিছোঁ, মানে ক্লাছ 8, ক্লাছ 12, ক্লাছ 10 আৰু ক্লাছ 12, অৰ্থাৎ গ্ৰেড 3ৰ যিটো মৰ্ণিং চেপ্টাৰ আছিল, এই 3টা এক্সাম দিছোঁ। এতিয়া মই যদি গ্ৰেড 3ত যদি পাওঁ, তেতিয়াহ'লে মই অট'মেটিক ক্লাছ 8 বা ক্লাছ 12ত পাম, 10ত পাম, কাৰণ সেইখিনি নলেজটো যিজনে পাব মানে তেওঁ বহুতকেইটাতে পাব। এনেকুৱা হ'ব, এনেকুৱা নহয় যে কোনোবা এনেকুৱা নহয় যে অকল এটা এক্সাম দিছে, এনেকুৱা খুব কম সংখ্যক ব্যক্তি আছে, কিন্তু এনেকুৱা বহুত আছে যিজন 2-3টা এক্সাম দিছে, মিনিমাম দিছে। গ্ৰেজুৱেশ্যনৰ ক্ষেত্ৰত হওক, গ্ৰেজুৱেশ্যন যদি আছে, তেখেতে 12ৰ এক্সাম দিছে আৰু লগে গ্ৰেজুৱেটটো দিছে, গতিকে যদি গ্ৰেজুৱেটটোত পাছ কৰে তেওঁ অট'মেটিক মানে ক্লাছ 12 যিটো গ্ৰেড 3, সেইটোতো মৰ্ণিং শ্বিফ্ট, সেইটোতো পাছ কৰিব, কাৰণ তেওঁ অলছ' ব্ৰিলিয়েণ্ট মানে, গতিকে সেইটো কথা। যদি তেখেতৰ যেতিয়া কাট অফটো মাৰিব, তেখেতৰতো গ্ৰেড 3ৰ নামটো দিব লাগিব, বা গ্ৰেড 3 মৰ্ণিং শ্বিফ্ট আৰু ইভিনিং শ্বিফ্টৰ দুটাতো নাম আহিব, গতিকে এনেকুৱা কনফিউজনত 52,000 কেণ্ডিডেট নাপায়। 52,000 তাতে নাম থাকিব, বেলেগ বেলেগকৈ নাম থাকিব, কিন্তু মোৰ নাম যদি মই যদি ক্লাছ 12ত যদি পাওঁ, তেতিয়াহ'লে অট'মেটিক মই ক্লাছ 8 আৰু ক্লাছ 10ত পাম, আৰু মোৰ নামটো 3টা ঠাইত থাকিব। গতিকে কেণ্ডিডেট 52,000 কেতিয়াও নাযায়, তাতকৈ বহুত কম যাব, 26,000 আছে, গতিকে অলপ বেছি যাব 26,000, কিন্তু কম নাযায়। কিন্তু 52,000 কেণ্ডিডেট নাপায়, কিন্তু 52,000 তাতে নাম থাকিব। বুজি পাইছে কেনেকুৱা? কাৰণ এজন কেণ্ডিডেট 2-3বাৰ ৰিপিট হ'ব পাৰে, বেলেগ বেলেগ যিহেতু এডভাৰ্টাইজমেণ্টবোৰ, মানে বেলেগ বেলেগ পৰীক্ষাৰ ছিষ্টেম, বেলেগ বেলেগকৈ এক্সাম দিয়া হৈছে, গতিকে ৰিজাল্ট আহিলেতো নামটো থাকিব লাগিব। চাকৰিটো পিছত কথা, কিন্তু আপোনাৰ যিটো ৰিজাল্ট, ৰোল নম্বৰ, যিটো ৰিটেন টেষ্টৰ ৰিজাল্ট, তাতে আপোনাৰ সেনেকুৱা হ'ব। গতিকে আশা কৰোঁ আপোনালোকে বুজি পাইছে মই কি ক'ব বিচাৰিছোঁ। এইখিনি আজিৰ কথা, যদি কিবা ডাউট থাকে কমেণ্ট কৰিব, আমি নিশ্চয় কথা পাতিম। থেংক ইউ এণ্ড ছাবস্ক্ৰাইব মাই চেনেল।